সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ চুজি আৰু নাৰিকলৰ লাৰুৰ এটা ৰেচিপি লৈ আহিছোঁ আমিতো সকলোৱে নাৰিকলৰ লাৰু খাই ভালেই পাওঁ নহয় জানো আৰু প্ৰায়ভাগে বনাবলৈও জানে গতিকে যিসকলে নাজানে তেখেতসকলৰ কাৰণে ৰেচিপিটো আগবঢ়ালোঁ এয়া মই দুটা নাৰিকল মিহিকৈ ৰুকি লৈছোঁ এতিয়া ইয়াত চেনি দিব লাগিব মই দুটা নাৰিকলত 2 কাপ চেনি ব্যৱহাৰ কৰিম চেনিখিনি দি পেলাই নাৰিকল আৰু চেনিখিনি ভালকৈ সানি পেলাই অলপ সময় ৰাখি দিব লাগিব যেহেতু চুজিৰ লগত বনাম আমি নাৰিকলৰ লাৰুখিনি গতিকে এইখিনি সানি পেলাই অলপ সময় ৰখাৰ সময়খিনিত আমি চুজিখিনি ৰেডি কৰি ল'ম এয়া গেছত কেৰাহী এটা বহাই দি লো ফ্লেমত 2 কাপ চুজি দিছোঁ আৰু এটা চুজিখিনি 4 মিনিটমান সময় লো টু মিডিয়াম ফ্লেমত ভাজি থাকিব লাগিব অলপ ৰঙচুৱা হোৱালৈকে প্ৰয়োজন অনুসৰি লো টু মিডিয়াম কৰি থাকিলেই হ'ল ফ্লেমটো আৰু লাহে লাহে ইয়া চুজিৰ কালাৰটো চেঞ্জ হৈ আহিছে কালাৰটো চেঞ্জ হৈ আহিলে আমি গেছ অফ কৰি দি লগে লগে ডিছ এখনত বাকি ল'ব লাগিব গৰম কেৰাহী ৰাখিব নালাগে এতিয়া নাৰিকলখিনি ভাজিবৰ কাৰণে মই এনেকুৱা বগা সসপেন এটা লৈ লৈছোঁ বগা মানে সফা সসপেন এটা লৈ লৈছোঁ আৰু ইয়াত নাৰিকলখিনি দি দিছোঁ এতিয়া লো টু মিডিয়াম ফ্লেমতে নাৰিকলখিনি ভাজি থাকিব লাগিব হাত এৰি নিদিয়াকে আৰু মন কৰিব লাগিব যাতে নাৰিকল ভজা বাচনটোত হালধি বা তেলৰ ব্যৱহাৰ কৰা নহয় নহলে নাৰিকলখিনি ভাজোতে ৰঙচুৱা হৈ যাব পাৰে অলপ হালধীয়া ধৰণৰ সেই কাৰণে এনেকুৱা সফা বাচন এটা ল'ব লাগে তেতিয়া নাৰিকলৰ লাডুটো খুব সুন্দৰকৈ বগা হয় আৰু এতিয়া এয়া চেনিখিনি গলি আঠা হ'বলৈ আৰম্ভ কৰিছে এতিয়া দি দিম ইলাইচি এয়া 4টা ইলাইচিৰ গুটিখিনি উলিয়াই লৈছোঁ বাকলিখিনি ব্যৱহাৰ নকৰোঁ গুটিখিনি খুন্দি লৈছোঁ এতিয়া নাৰিকলখিনিত গুটিখিনি দি দিম আকৌ ভালকৈ লৰাই দিম হাত নেৰাকে যেতিয়া আঠাটো বেছি হৈ আহিবলৈ ধৰে তেতিয়া আৰু ঘনাই লৰাবলৈ লাগে আৰু মাজে মাজে চেক কৰি থাকিব লাগে আঠাটো কিমান হৈছে এয়া চেক কৰি চাইছোঁ আৰু 2 মিনিটমান সময় ভাজিব লাগিব তাৰ পিছতে চুজি দিব পৰা হ'ব আৰু চুজিখিনি একেবাৰতে দি ল'ব নালাগে অলপ অলপকৈ দি পেলাই চেক কৰি থাকিব লাগে এয়া 1 কাপ চুজি লৈ লৈছোঁ আৰু 1 কাপৰ আধাখিনি দি পেলাই ভালকৈ লৰাই চাম আৰু কিমানখিনি লাগে তাৰ পিছত আকৌ ব্যৱহাৰ কৰিম চুজিখিনি দি আকৌ ঘনাই লৰাই থাকিব লাগিব এতিয়া চুজিখিনি দিয়াৰ পিছত কিমান ঢিলা হৈ থাকে বা আঠাটো কিমান হৈছে সেই অনুসৰি চাই আকৌ ব্যৱহাৰ কৰিবলৈ পৰা যায় ইয়াত আৰু অকমান চুজিৰ প্ৰয়োজন হ'ব আধা কাপ ৰখি যোৱা কোনো ইয়াত ব্যৱহাৰ কৰি দিছোঁ এতিয়া ইয়াত আৰু চুজি নালাগে দুটা নাৰিকলত মই 1 কাপ চুজি ব্যৱহাৰ কৰিলোঁ এইখিনি এতিয়া আৰু 2 মিনিটমান সময় ভালকৈ লৰাই ভাজিলে লাডু বনাব পৰা যাব এতিয়া লো ফ্লেমত এইখিনি ভাজি আছোঁ আৰু নমাবৰ সময়ত এবাৰ আঠাটো চেক কৰি ল'ম এয়া চাইছোঁ পাৰফেক্ট লাডু বনাব পৰা আঠাটো আহি গ'ল এতিয়া গেছ অফ কৰি গৰমে গৰমে এখন ষ্টিলৰ কাঁহীত বাকি ল'ম আৰু বাকি পেলাই একেবাৰে ৰ'ব নালাগে গৰমে গৰমে লাডুখিনি বনাই দিব লাগে ঠাণ্ডা হ'লে লাডু বনাবলৈ অসুবিধা হয় আৰু এয়া প্ৰথমটো লাডু মায়ে বনোৱা আৰম্ভ কৰিছে এতিয়া আৰু ভিডিঅ' কৰি থকাৰ সময় নাই গৰম হৈ থাকোঁতেই মাক জীয়েক দুইজনী মিলি লাডুকেইটা ফটাফট বনাই লওঁ আৰু এয়া দুইজনী লাগি গৈছোঁ লাডু বনোৱাত এই ধৰণেৰে গোটেইখিনি লাডু গৰমে গৰমে বনাই ল'ম আৰু এয়া আমাৰ গোটেইখিনি লাডু বনোৱা হৈ গ'ল কেনেকুৱা পালে জনাবচোন আপোনালোকে কমেণ্ট কৰি আৰু আপোনালোকেও বনাই খাই চাব এই ধৰণেৰে আজিলৈ ইমানেই আছিলে যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব
আৰু আপুনি যদি চেনেলটো নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।